हेलो दोस्तों, वेलकम टू बायाताचारी प्रेंगस्टार। जी बायाताचारी प्रेंगस्टार तरफर পৰা আপোনালোকৰ মাজলৈ নতুন ভিডিঅ' এটা আগবঢ়াই দিছোঁ। আশা কৰিছোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া বলক দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। দাদা জিন্সটো ল'ম পে নমৰি দাদা হ'ল 32 হবে মাকসান মাৰি দিলে ভাল লাগিব কৰোনা টাইম নাই মাকসান নাই এই ৰাস্তাত পৰিলে অলপ ডিজাইনো দেখাবছো এইকেইটা এইটো পুৰণা হ'ল চাইটো লেডিজ ভালো এই লেডিজ পেন্ট কোনে পিন্ধি বেলেগ দেখ না মই লম্পেন নুঠো লম্পেন अंदर पे नहीं दिला लॉम्पेन তোমালোকৰ দূৰে মাজত মাৰি নটাংটি বেছি হৈ যাইছে কোনে মাৰিছে কাপোৰ চাবা আহিছে এইটো ক'ৰ পৰা আহিছে মোক লম্পেনি দেৰি হৈছে মানে মোক লম্পেনটো দহাক মই তেতিয়া লম্পেনৰ কথা কওঁ বহুত আছে এনেকুৱা হাত চুলি ল'ব পৰা টেনশ্যন হৈ গ'ল লম্পেন এইটো বস্তু কৰা যায় মোক এইটো ভাবি আছোঁ মানে লম্পেনটো দি আছোঁ বাৰু তোমাক এইটো বস্তু কোনে মাৰিছে মই তাকে ভাবি আছোঁ গম নাপাম নহয় ওপৰত কিবা লগোৱা আছে নেকি তোমালোকৰ পকেটকেইটা চেক কৰিলে গম পোৱা গ'লে পকেট চেক কৰিব কিয় লাগে ওপৰত কিবা লগোৱা আছে এখন মোৰে দোকান মই গম পাওঁ বৰফ পৰা যেন পাইছিলোঁ অলপ পকেটটো চেক কৰোঁ পকেটত একো নাই তোৰ পকেট কি আছে নেকি পকেটটো চেক কৰিলে গম পোৱা যাব একো এই হাতত থাকিব পাৰে তাকেতো পকেটটো চেক কৰোঁ হাতত থাকিব পাৰে এইটো ক'ৰ পৰা আহিলে মোক লম্পেনটো দেখাব এটা লম্পেনটো দেখাব হা লম্পেনটো নাই এইটো মেইন বস্তু নাই এইটো ক'ৰ পৰা আহি আছে গম নাপাওঁ এই মেছেজ কৰিব আহিছা নেকি তোমালোকে এইটো গম নাপাওঁ নহয় হা লম্পেনটো দেখা নাই দেৰি হৈছে নক'ম বাৰু এইটো আপোনালোকে দুৱে আছে আৰু কোনো নাই ইয়াত কৰাই নাই মই কি ক'ম তাকেতো পকেটটো চেক কৰোঁ আপোনালোকক এই মেছি নাই তুমি মাছে চাওক কলি কেনেকুৱা কলি নহ'ব নহয় এই পকেট চেক কৰিব দিয়া নাই আপোনালোকে চেক কৰা মোৰ নাই মোৰ একো নাই আপুনি নিজে চেক কৰিব জানে সেইটো চেক কৰিব দিব আপুনি লম্পেন দেখাব লম্পেনটো দেখাব এটা মোৰ দেৰি হৈছে একদমেই দেৰি হৈছে বেয়া নাপাব এই হিচাপে আমাৰ অকণ দূৰত কেমেৰাটো লাগি আছে প্ৰেংক ভিডিঅ' চলি আহিছে একদম বেয়া নাপাব ধেমালি কৰি খাই এটা দেখাই যদি মাকসান বুলি দেখাই দিয়ক আকৌ মোৰ হেঁচি আহিলে তুমি এনেকৈ মাৰিবা কি কৰি সেইটো কথা নহয়
no, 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 no. একশো